কাজ সিহঁতে খোৱাচি আপোনাৰ মলিন বদন প্ৰিয়ে নাথ যুদ্ধত আমাৰ পৰাজয় হৈছে প্ৰিয়ে পৰাজয় হৈছে কেনেকৈ পৰাজয় হ'ল প্ৰিয়ে নাথ মই অশ্বস্তমাৰ লগত যুদ্ধ কৰি থাকোঁতে কর্ণই দুর্জয় বিক্রমেরে আমার বেহু ভেদ করি সকলকে পরাস্ত করিলে দাদা নকুল সহদেব সকল পলাল ধর্মরাজে কিন্তু প্রাণে প্রাণে চেষ্টা করেছিল কিন্তু সেই চেষ্টাও ব্যর্থ হল সেইভাবে চিন্তা নকৰিব প্রিয়তম আপনা সকল ভালে থাকিলে সেই গৌরবে একো কৰিব নোৱাৰে হব পাৰে হব পাৰে প্ৰিয়ে কিন্তু আজি মই ধৰ্মৰাজৰ আগত কেনেকৈ মুখ দেখুৱাম কি দৰে দাদাক মই প্ৰবোধ দিম মই যদি গুৰুপুত্ৰৰ লগত ব্যস্ত নাথাকি কৰ্ণক প্ৰতিৰোধ কৰিলোহেঁতেন নাথ এদিনৰ পৰাজয়ে আমাৰ সেনাকো হতাশ কৰিব নোৱাৰি স্বামী যদি ধৰ্ম আছে যদি পাপ পুণ্যৰ বিচাৰ আছে পৰুষ্ট পহাৰী দুৰ্যোধনৰ শেষ ফল শোচনীয় হবই হব কৃষ্ণ নাথ তোমাৰ কথাই যেন সত্য হয় তোমাৰ কথাই যেন সত্য হয় নাথ হোৱা মহাৰাজ আহিছে আহিছে যোৱা যোৱা তুমি শুশ্ৰূষাৰ আয়োজন কৰা যায়